নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি ৰশ্মি আৰু মই ইফালে গৈ আছোঁ ঘৰৰ পৰা ওলাই ৰাস্তাত আলহী ক'ত কি হয় আপোনালোকক দেখুৱাই গৈ থাকিম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকিব তেনেহ'লে আৰম্ভ কৰোঁ বন্ধুসকল ৰশ্মি মই ইতিমধ্যে এয়া ৰাস্তা পালোহি ৰাস্তাৰ লাহে লাহে মাটি ৰাস্তাত খোজকাঢ়ি গৈ আছোঁ দেখিছে বন্ধুসকল আমাৰ ৰাস্তাটো কিমান বোকা লাহে লাহে গৈ থাকিবলগীয়া হৈছে বন্ধুসকল জানেনে এইটো এটা ডাঙৰ খাল হয় এইটো পানী অহা যোৱা কৰে এইটো নলা কাৰণ বন্ধুসকল এই নলাটো বাৰিষা ছিজনত পানী ফুল হৈ যায় এই ছাইডৰ দলং এখন আছিল দলংখন বৰ্তমান ভাঙিলে বন্ধুসকল আমাৰ বেছি টাইম নালাগে খ্ৰীষ্টান গাঁও পাবলৈ বন্ধু বান্ধৱীসকল আমাৰ গাড়ী চফা খোৱাৰ মেডিকেল অভিমুখে লাহে লাহে গৈ আছে আৰু বেছি সময় নালাগে আমি চফা খোৱা মেডিকেল পাই যাম বন্ধু বান্ধৱীসকল এয়া আমি মেডিকেল পালোহি এইখন হৈছে বন্ধুসকল আমাৰ শদিয়াৰ একমাত্ৰ মেডিকেল আমি লাহে লাহে মেডিকেলৰ ভিতৰলৈ প্ৰৱেশ কৰিছোঁ এয়া গেটত পালোহি এণ্ট্ৰি গেট এতিয়া আমি ৰেজিষ্ট্ৰেশ্যন কাউণ্টাৰত টিকেট কাটি ল'ব লাগিব যিহেতু আমি ৰশ্মিৰ চকুৰ কাৰৰে আহিছোঁ চকু ডক্টৰ আছেনে নাই সেইটো কিন্তু ক'ব নোৱাৰোঁ ৰেজিষ্ট্ৰেশ্যন কাণ্ডত যিহেতু টিকেট কাটি লোৱা হ'ল বন্ধুসকল ভিতৰত গৈ দেখিলোঁ মেডিকেলত চকু ডক্টৰ এজনো নাই তাৰ পৰা ওলাই আহিলোঁ এতিয়া আমি এতিয়া বৰ্তমান থানা চাৰিআলিত থকা এখন প্ৰাইভেট চকু ডক্তৰৰ ওচৰত আহিছোঁ সেই দাদাজনে হেনো চকুৰ পৰীক্ষা ভালদৰে কৰি চশমা দিয়ে এতিয়া বৰ্তমান তাৰ ওচৰলৈ আহিছোঁ বন্ধুসকল মই ইতিমধ্যে নিউ টেক অপ্টিকেল এই চকু ডক্টৰৰ ওচৰত পালোঁহি এই চকু ডক্টৰজন হৈছে প্ৰাইভেট বন্ধুসকল বাইদেউক সুধিলোঁ বাইদেউৱে ক'লে ছাৰজন আছে বুলি ক'লে আৰু জইণ্ট ফিজ সুধিলোঁ কাউণ্টাৰ্ছত এণ্ট্ৰি কৰি ৰশ্মি আৰু মই ভিতৰলৈ সোমাই গ'লোঁ অঁ ছাৰজনক লগ পালোঁ বহিবলৈ দিলে প্ৰথমে ভালদৰে সুধিলে ৰশ্মিৰ কি হৈছে তাৰপিছত চাহজনে ভালদৰে ৰশ্মিক টৰ্চ লাইটেৰে চকুটো চাই ল'লে তাৰপিছত লেবৰেটৰীত চকুটো ভালদৰে চোৱা হ'ল চোৱা পাছত ৰশ্মিক চশমা তেওঁক লেন্স ব্যৱহাৰ কৰিবলৈ দিলে লগাই দিলে ছাৰজনে এনেকৈ কোৱাৰ পাছত তেওঁ সেই গিলাচত এই গিলাচত আখৰবিলাক এই পাছৰ আখৰবিলাক তাক পঢ়িবলৈ দিলে বৰ্তমান তাৰ চকু ঠিকে আছে সি স্পষ্টকৈ দেখি পাইছে আৰু দুখনমান গিলাচ সলনি কৰাৰ পাছত চচনা ল'ব লাগিব বুলি ক'লে ছাৰজনে এয়া পৰীক্ষা কৰা হৈ গ'ল পৰীক্ষা কৰাৰ পাছত দৰৱ কেনেকৈ খাবলৈ লাগে সেইটো কৈ দিলে কৈ দিয়াৰ পাছত বিল ৰিচিভ বনাই দিলে সকলো হৈ যোৱাৰ পাছত আমি বাহিৰলৈ চছমা পচন্দ কৰিবলৈ আহিলোঁ এয়া বাইদেউজনে দেখাই আছে চছমা ৰশ্মিৰ নিজৰ পচন্দৰ মতে চছমা পচন্দ কৰি ল'লে বন্ধুসকল ৰশ্মিৰ চকুৰ কাম সকলো হৈ যোৱাৰ পাছত আমি হোটেল এখনত কিবা এটা খাওঁ বুলি সোমালোঁ আৰু সোমাই যোৱাৰ পাছত লেগ পিচ অৰ্ডাৰ দিলোঁ অলপ দেৰি আমি ভিতৰত বহিলোঁ এয়া বহাৰ পাছত আমাৰ লেগ পিচ আহি গ'ল তাৰপিছত খাই আমি ঘৰলৈ বুলি ৰাওনা হ'লোঁ खत्म बाय बाय टाटा गुड बाय गया